অইল ইণ্ডিয়াৰ অধীনত অসমত আপোনালোকৰ নাৰ্ছিঙৰ এডমিশ্যনৰ কাৰণে অনলাইন আবেদন চলি আছে ইয়াতে আপোনালোকে দেখা পাব প্ৰথম ন'টিফিকেশ্যনটো হৈছে অইল ইণ্ডিয়া লিমিটেড দুলীয়াজান নাৰ্ছিং এডমিশ্যন জি এন এম তিনি বছৰ যিটো ক'ৰ্চ হয় তাৰ কাৰণে অনলাইন আবেদন চলি আছে টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ আৰু ইয়াতে অনলাইন আবেদনটো দুই জুলাইৰ পৰা ষোল্ল জুলাই ভিতৰতে চলিছে যিসকল ইয়াতে ছোৱালীয়ে নাৰ্ছিং পঢ়িব বিচাৰে জি এন এম তেওঁলোকৰ এইটো তিনিবছৰীয়া কৰ্চ হয় টোটেল ত্ৰিছটা চিট আছে প্ৰত্যেক বছৰে আহে এইটো কোনটো কাষ্টৰ কিমান আছে সেইখিনি চাব আৰু ইয়াতে অনলি আনমেৰিড যিখিনি ফিমেল কেণ্ডিডেট আছে তেওঁলোকে পাৰিব বয়স সোতৰৰ পৰা পঁচিছ বছৰৰ ভিতৰত হ'ব লাগিব ত' ডমিচিয়েলটো আপোনালোকে চাব ডিষ্ট্ৰিক্ট হ'ব লাগিব ডিব্ৰুগড় তিনিচুকীয়া শিৱসাগৰ চৰাইদেউ এইকেইখন আছামৰ হ'ব লাগিব আৰু অৰুণাচলৰ অনলি চাংলাং ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটে এতিয়া এপ্লাই কৰিব পাৰিব বয়সৰ ক্ষেত্ৰত ৰিলেক্সেশ্যন পাব আৰু এডুকেশ্যন কোৱালিফিকেশ্যনটো হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব ফৰ্টি পাৰ্চেণ্টেজ মাৰ্কছ থাকিব লাগিব লগতে ৰিলেক্সেশ্যন দিব এছ টি এছ চি অ' বি চি এম অ' বি চি এইখিনি কেণ্ডিডেট লগতে পি ডব্লিউ ডি কেণ্ডিডেট আৰু প্ৰিফাৰেন্স দিব যদি আপোনালোকে ছাইন্সত পাছ কৰে তো ছাইন্সত পাছ নকৰিলেও ইয়াতে এপ্লাই কৰিব পাৰিব ফিজিকেল ফিটনেছ এইটো আপোনালোকৰ থাকিব লাগিব আৰু ইয়াতে অনলাইন আবেদন চলি আছে আৰু লাষ্ট ডে'ট ই আছে ষোল্ল জুলাই কেইবাদিনো আছে আৰু আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰে আৰু এণ্ট্ৰেন্স একজামটো ত্ৰিছ জুলাই তাৰিখে হ'ব ৰিজাল্ট দিব দহ আগষ্ট আৰু ডকুমেণ্ট ভেৰিফিকেশ্যন সোতৰ আগষ্টৰ পৰা আৰম্ভ হ'ব লিংক দিয়া আছে অনলাইন এপ্লিকেশ্যনৰ আৰু যদি কোনোবা কেণ্ডিডেটে আমাৰ জৰিয়তে অনলাইন আবেদন কৰিব বিচাৰে তেতিয়াহ'লে ডিছক্ৰিপশ্যনৰ হোৱাটছআপ নাম্বাৰ দিয়া আছে তাতে মেছেজ কৰিব পাৰে নাৰ্ছিং ক'ৰ্চ বা যিকোনো এপ্লাই ত' এইটো ন'টিফিকেশ্যন আহিছে আই অ' চি এল ডিগবৈ নাৰ্ছিং এডমিশ্যন বি এছ চি নাৰ্ছিং আৰু জি এন এম টো ইয়াতে যিসকল কেণ্ডিডেট বা ছোৱালীয়ে বি এছ চিৰ লগতে নাৰ্ছিং জি এন এমৰ কোৰ্চ কৰিব বিচাৰে তেওঁলোকৰ আছে আনমেৰিড ফিমেল কেণ্ডিডেট হ'ব লাগিব ত' এইটো হৈছে ডিগবৈ ইয়াতে ট'টেল চিট আছে ষাঠিটা ছিট আছে ত' বি এছ চি নাৰ্ছিঙৰ কাৰণে আছে ত্ৰিছটা আৰু জি এন এম নাৰ্ছিঙৰ কাৰণে আছে ত্ৰিছটা আৰু যিটো বি এছ চি কৰ্চ হয় সেইটো চাৰি বছৰ আৰু জি এন এম নাৰ্ছতো তিনি বছৰ ত' ইয়াতে আছাম অইল কলেজ নাৰ্ছিং আৰু আছাম অইল স্কুল অফ নাৰ্ছিং আৰু ইউনিভাৰ্চিটি হৈছে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি হেল্থ ছাইন্স ত' ইয়াতো আপোনালোকৰ অনলাইন আবেদন চলি আছে বি এছ চি নাৰ্ছিঙৰ ত্ৰিছটা চিটৰ কাৰণে ইয়াতে আপোনালোকৰ দিয়া আছে ডিটেইলছটো আৰু জি এন এমৰ ত্ৰিছটা চিটৰ কাৰণে ইয়াতে ডিটেইলছ দিয়া আছে কোৱালিফিকেশ্যন বি এছ চি নাৰ্ছিঙৰ কাৰণে ছাইন্সত থাকিব লাগিব হায়াৰ ছেকেণ্ডেৰী পাছ ফিফটি মাৰ্কছ থাকিব লাগিব এছ টি এছ চি ফৰ্টি ফাইভ থাকিব লাগিব জি এন এমৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব আৰু ইয়াতে আপোনালোকৰ দিয়া আছে ফৰ্টি পাৰ্চেণ্টেজ থাকিব লাগিব আৰু আৰ্টছতো হ'লেও পাৰিব এইকেইটা ছাবজেক্ট যদি আপোনালোকৰ আছে আৰু ফৰ্টি পাৰ্চেণ্টেজটো লাগিব আৰু ইয়াতে অনলি ফিমেল কেণ্ডিডেট এপ্লাই কৰিব পাৰিব এইজ দিয়া আছে সোতৰ পৰা চৌব্বিছ বছৰ ৰিলেক্সেশ্যন পাব এইজৰ ক্ষেত্ৰত এছ টি এছ চি পাঁচ বছৰ ও বিচে মোৰ বিচি তিনিবছৰ এনেকৈ আৰু এটা আপোনালোকে পঢ়ি থকা টাইমত ডিষ্টিপেণ্ট বা পইচা পাব পে'মেণ্ট সেইটো ডিটেইলছো দিয়া আছে লিংক ডেছক্ৰিপশ্যনত দিয়া আছে একৈছ জুলাইৰ ভিতৰত আপোনালোকে আবেদন কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন আৰু লগ ইন ইয়াতে আপোনালোকে কৰিব লাগিব ডিটেইলছত গৈ এডভাৰটাইজমেণ্টৰ ডিটেইলছ দিয়া আছে আৰু যদি কোনোবা কেণ্ডিডেট এপ্লাই কৰিব বিচাৰে ডেছক্ৰিপশ্যনত হোৱাটছআপ নাম্বাৰ দিয়া আছে বা কিবা মেছেজ কৰিব লাগিছিলে কৰিব পাৰে কিবা ডিটেইলছ যদি জানিব বিচাৰে তো এইখিনিয়ে চালে আপোনালোকখিনি ধন্যবাদ